নমস্কাৰ বন্ধু বান্ধৱীসকল, নীলাশ্ৰী অসমৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ব্ৰেড পিজা বনাম আৰু কেনেকৈ বনাম ব্ৰেড পিজাটো আপোনালোকক দেখুৱাম, চাই যাব। ব্ৰেড পিজা বনাবলৈ আমি প্ৰথমে লৈছোঁ সৰু মিডিয়াম সাইজৰ ব্ৰেড 4খন। তাৰপিছত আমি লৈছোঁ চীজ, এয়া আপুনি দোকানত কিনিব পাব, আমুল বাটাৰ আৰু টমেটো চচ, আৰু এটো হৈছে পিজা চচ, এয়া আপোনালোকে বজাৰত কিনিবলৈ পাব। আৰু মই নিমখ অকমান লৈছোঁ, কেপচিকাম সৰু এটা কাটি লৈছোঁ, বিলাহী, পিঁয়াজ আৰু সৰু জলকীয়া এটা। এতিয়া আমি 4খন ব্ৰেডৰ ওপৰত পিজা চচটো লগাই লৈছোঁ, এয়া দেখিছে পিজা চচ ভালকৈ লগোৱা হৈ গ'ল। আৰু কাটি লোৱা পিঁয়াজ, কেপচিকাম আৰু বিলাহীখিনি আমি এতিয়া ভালকৈ মিহলাম। মই গোটেইখিনি কাটি লোৱা পিঁয়াজ, বিলাহী আৰু কেপচিকাম, জলকীয়া দি লৈছোঁ। তাত সোৱাদ অনুসৰি নিমখ অলপমান দিব আৰু টমেটো চচ দিব অলপমান। এতিয়া ভালকৈ এইখিনি মিহলোৱা হৈ গ'ল, দেখিছে ভালকৈ সানিব এইখিনি। এতিয়া মিক্সাৰখিনি মই 4খন ব্ৰেডৰ ওপৰত ভালকৈ দি দিম, এয়া দেখিছে মই ভালকৈ গোটেইখিনি দি দিছোঁ, এয়া হৈ গ'ল। এতিয়া মই চীজখিনি মিক্সাৰখিনিৰ ওপৰত ভালকৈ সৰু সৰুকৈ টুকুৰা কৰি কৰি দি দিছোঁ। আপোনালোকে এখন এখনকৈ দিব পাৰে, নিজৰ কথা। মই এনেকৈ সৰু সৰু টুকুৰা কৰি দিছোঁ, এয়া হৈ গ'ল। এতিয়া আমি গেছটো ল' ফ্লেমত জ্বলাই বাটাৰ অকণ দি লৈছোঁ, এয়া দেখিছে। ইয়াত আমি ব্ৰেড দুখন দুখনকৈ দি দিম। ভালকৈ ঢাকনখন মাৰি দিব আৰু মাজে মাজে লৰাই থাকিব আৰু বাটাৰ অকণ অকণ কাষে কাষে দি থাকিব। এয়া 25 মিনিটৰ পিছত এয়া চাওক আমাৰ ব্ৰেড পিজা হৈ গ'ল। খাবলৈ খুব ধুনীয়া হৈছে, আপোনালোকেও বনাই খাব ঘৰতে, খুব ভাল লাগে খাই আৰু বহুত টেষ্টি হয়, ইয়ামি হয়। আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে বনাই খাই মোক কমেণ্ট কৰিব নাপাহৰিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল পালে চাই, তেন্তে মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।